নিকি আহিলি তাকে মই ভাবিছোঁ কোনেনো ছাগলীৰ দৰে বেবে আছেহি মই এটা ছাগলীয়ে হলো বাদ দে ধেমালি কৰিলোঁ আৰু আজি আমাৰ ঘৰলৈ আৰু এজনী ছাগলী আহি আছে মানে মেঘা আহিব হয় নি ভালে হ'ব দে বহু দিনৰ মূৰত লগ পাম নিকি আছহি ভালে হ'ল দে তোকো লগ পালো গৰম বন্ধ দিয়াৰ পৰা লগেই পোৱা নাই আৰু ফোন কৰিবলৈ নাম্বাৰো নাই মইতো কাকো ফোন নকৰোৱে বাৰু আৰু ঘৰত নাথাকোৱে য'তে ত'তে ফুৰিয়ে থাকিলো তোৰে ভাল দে মই আকৌ বন্ধ দিনতো ফুৰিব নাপালোৱে স্কুল খুলিলেনো ক'ত পাম আৰু বেছি দিন নাই স্কুল খুলিবলৈ হ'ল আজি যেনে তেনে ওলাই আহিছো মায়ে ঘৰলৈ সোনকালে যাবলৈ কৈছে মোক মায়ে যাবলৈ নিদিলেও মই মনে মনে পলাই যাওঁ আৰু এতিয়াও তেনেকৈ আহিছো ধেই তেৰিকা তহঁত দুজনী দেখোন মোক পাত্তাই নিদিয়া হলি আৰু তই মেঘা মোৰ ঘৰলৈ আহি মোকে মাতিবলৈ পাহৰিলি এই নিকি ছাগলীজনীয়ে বেছিকৈ টেপটেপাই থাকে কি কলি তই মেঘা তোকো উঠনি এইটোৱে ছাগলী বুলি কৈ আছিল তই শুনাহে নাপালি হয় নি কেতিয়া উঠনি ছাগলীহে হলো ধেই তেৰিকা নহয় ধেমালিহে কৰিছোঁ কথা এটা মেঘা ইয়াৰ নামটো ভেদেলা কিয় ৰাখিলে জান নাই ই যে সৰুৰ পৰাই মানে পোনে জন্ম হওঁতে কান্দিছিল ভেদ ভেদ কৰে আৰু এতিয়া কান্দিয়ে থাকে সেইকাৰণে ডক্তৰ আৰু গাঁৱৰ মানুহ মাক দেউতাক সকলোৱে লগ লাগি ভেদেলা নামটো থলে এইটো খাই ল এইটো লেতেৰাটো বল যাওঁ বল মোক জোকাবলৈ আহে